ربي أعوذ من حمجات الشياطين وأعوذ بك ربي أن يحضرون بسم الله الرحمن الرحيم ربي اسرح لي صدري ويسر لي أمري وحل الأقدة من لثاني يفقه قول ربي جدني علما پریو در خق بندو اپنا لوگا تايلو اكي جنائي سوحان تي برخن سلام عليكم اپنا لوگا قلو رأو پرات محان اللہ

আগতেও কৈ আহিছোঁ আৰু এতিয়াও আমি প্ৰত্যেকে আমাৰ নিজকো আমি ক'ব বিচাৰোঁ আপোনালোকৰ জ্ঞাতাৰ্থেও আমি জনাব বিচাৰোঁ যিহেতু আমি এই কুৰাণ অধ্যয়ন কৰিবৰ বাবে আমি যিহেতু বহিছোঁ বা কুৰাণ বুজাৰ আমি আমাৰ চেষ্টা কৰিছোঁ গতিকে অতি সতৰ্কতাৰে অতি সূক্ষ্ম দৃষ্টিভংগীৰে মহান আল্লাহৰ এই কুৰাণ যদি আমি অধ্যয়ন কৰোঁ তেতিয়া এটা দিশ ইয়াৰ পৰা আমাৰ প্ৰতিফলিত হৈ পৰে যে মহান আল্লাহৰ এক অহৰহ প্ৰচেষ্টা যে এখন সঠিক সমাজ মানৱ সম্পদ সৃষ্টি কৰাৰ বাবে মহান আলাহে অহৰহ এই কুৰাণৰ মাধ্যমেৰে চেষ্টা কৰি আহিছে যাৰ বাবে মানুহৰ সাধাৰণভাৱে থকা বিভিন্ন চাৰিত্ৰিক বৈশিষ্ট্যৰ বিশেষভাৱে দুখ ত্ৰুটিসমূহ এই কুৰাণৰ মাধ্যমত এনেদৰে প্ৰকাশ কৰিছে যিবোৰ কথা আমি যদি সূক্ষ্ম দৃষ্টিভংগীৰে আমি চাওঁ আমি নিজৰ ক্ষেত্ৰতে হওক বা আমাৰ সমাজৰ বিভিন্ন লোকৰ ক্ষেত্ৰত তেনেধৰণৰ চাৰিত্ৰিক বৈশিষ্ট্য আমি দেখিবলৈ পাম গতিকে নিশ্চিতভাৱে এই কুৰাণৰ প্ৰতিটো কথা আমি বিশ্বাস কৰি আমি এই আল্লাহৰ প্ৰচেষ্টাৰ সমাজৰ এজন সদস্য হিচাপে আল্লাহৰ বিশ্বাসী সদস্য হিচাপে যদি আমি আজি পৃথিৱীত আমাৰ দিনবোৰ পাৰ কৰিব পাৰোঁ তেতিয়া নিশ্চিতভাৱে আল্লাহৰ ঘোষণা আছে পৰকাল আমাৰ বাবে বা তেনে লোকসকলৰ বাবে যথেষ্ট এক সুষময় হ'ব আৰু মন কৰিবলগীয়া এটা দিশ আছে আল্লাহ হৈছে হায়ুন কায়ুম অৰ্থাৎ চিৰঞ্জীৱ চিৰস্থায়ী আমি পৃথিৱীত আজি আমাৰ সেই গুণটো নাই আমি চিৰ চিৰস্থায়ীও নহয় তথা চিৰঞ্জীৱো নহয় আমি সদায় বাচিও নাথাকোঁ কিন্তু আমাৰ মৃত্যুৰ পাছত মহান আলাহে যেতিয়া আমাক পুনৰ উত্থান কৰিব কিয় মতৰ পাছত বা কিয় মতৰ দিনাৰে পৰা মানুহ কিন্তু চিৰঞ্জীৱ আৰু চিৰ স্থায়ী হৈ যাব তেওঁ লাগে জান্নাতীয়ে হওক বা জহান নামীয়ে হওক তেখেতৰ আৰু কেতিয়াও মৃত্যু নহয় অনন্তকাল যদি জহান নামত থাকে তেওঁ অনন্তকাল জহান নামত শাস্তি পাব লাগিব আৰু যদি জান্নাতত থাকে তেন্তে অনন্তকাল জনতৰ সুখ তেখেতে ভোগ কৰিবলৈ পাব গতিকে এনেধৰণৰ বিষয়সমূহ আমি অতি খুটি নাতি মাৰি আমি কুৰাণ অধ্যয়নৰ সময়ত আমি মনোনিৱেশ কৰা উচিত তেতিয়া নিশ্চিতভাৱে এই কুৰাণে আমাক ইচা আল্লাহ স্পৰ্শ কৰিব পাৰিব আৰু এটা দিশ মন কৰিবলগীয়া আছে সেইটো হৈছে যে সমগ্ৰ কুৰাণতে আমি দেখিছোঁ বিভিন্ন নবীৰ অচুলক বিভিন্ন কথা বতৰা কৈছে তাৰ ভিতৰত এই কুৰাণ যিহেতু মহম্মদ ছাল্লালামৰ ওপৰত নাজিল হৈছে গতিকে ইয়াৰ গৰিষ্ঠ সংখ্যক আয়াত আমি দেখিবলৈ পাম যে তেখেতক উদ্দেশ্য কৰি ছেকেণ্ড পাৰ্চনত এড্ৰেছ কৰি মহান আল্লাহে তেখেতক কথাখিনি কৈ আছে অৰ্থাৎ মহম্মদ ছাল্লাচ্লাম আমাৰ মানুহৰ বাবে হৈছে এটা ৰোল মডেল তেখেত হৈছে আমাৰ দৃষ্টান্ত গতিকে যিহেতু তেখেত আমাৰ দৃষ্টান্ত তেখেত আমাৰ বাবে এটা ৰ'ল মডেল আইকন গতিকে তেখেতক লৈ মহান আলাহে যিবোৰ কথা বতৰা কৈ আহিছে সেই কথাবোৰ আমিও আমাৰ নিজৰ ক্ষেত্ৰত আমি সদায় প্ৰয়োগ কৰি চাব লাগে আহক ইঞ্চ আল্লা তেনে এক ধাৰাবাহিকতাৰে আমি আৰম্ভ কৰোঁ গুৰাণ মজিদৰ চাৰি নং চোৰা এশ তেৰ নং আয়তৰ পৰা প্ৰিয় দৰ্শকবিন্দ মন কৰিব ইয়াত বিষয়টো কৈছে যে ৱালাও লাহি আলে ৰছুল চাল্লামক উদ্দেশ্য কৰি কৈছে যিহেতু আলহকাৰ যদি অনুগ্ৰহ নাথাকিলহেতেন আলে তোমাৰ ওপৰত ৱা ৰাহ মাতো হু আৰু তেখেতৰ কৰুণা এই দুটা দিশ ইংগিত কৰিছে তেখেতৰ অনুগ্ৰহ ৱা ৰাহ মাতো হু এই হু দি আল্লাহ বুঝাইছে আর তেখেতর যদি করুণা তোমার উপর না লাহামমাত আইফাতুম মিন হোম মাজর এটা দলে ইতিমধ্যে সিদ্ধান্ত লৈছিলে আন লুকা যে তোমাকে ভ্রষ্ট করে দিবর গতিকে মহান আল্লাহর দ্বারা মনোনীত এজন বার্তাবাহক রসুল নবী ভ্ৰষ্ট ভস্ত দিবৰ দিবর মানুহে অহরহ চেষ্টা কৰিছিল যদি আল্লাহর অনুগ্রহ আর করুণা না থাকিলে হেতেন একমাত্র আল্লাহৰ অনুগ্ৰহ আল্লাহর অনুগ্রহ আর করুণা থকাৰ উপর গতিকে গতি নিশ্চিতভাবে মই যেহেতু কোথাও রসুল আমাৰ আমার রোল মডেল গতিকে আমিও যদি ভ্রষ্টতার দিখলই আগবাড়ি যাব তেনে হলে আমি নিশ্চিতভাবে আল্লাহর সেই অনুগ্রহ আর করুণা প্রাপ্তিরভাবে আমি অহরহ আমি চেষ্টা করবই লাগিব আল্লাহর সেই অনুগ্রহ আর করুণা যদি না থাকে তেন্তে ৰচুল ছাল্লাল্লাচলামকেই যিহেতু ভ্ৰষ্ট কৰি দিয়াৰ চেষ্টা কৰিছিল সিদ্ধান্ত লৈছিল তেন্তে আমাৰ দৰে সাধাৰণ মানুহসকলৰ বাবে কি হ'ব এই দিশবোৰ আমি অতি সূক্ষ্ম দৃষ্টিভংগীৰে আয়াতবোৰ আমি চোৱাৰ প্ৰয়োজন আছে অৰ্থাৎ আল্লাহৰ অনুগ্ৰহ আৰু কৰোণা অবিহনে সঠিক পথ কোনেও পাব নোৱাৰে সেই কথা একেবাৰে নিশ্চিত তাৰ পাছত মহান আল্লাহে কৈছে ৱামা আৰু একো ভ্ৰষ্ট কৰিব পৰা নাই বা কৰিব নোৱাৰে কেৱল সিহঁতে নিজে নিজৰ নব্ছকে অৰ্থাৎ নিজে নিজকে সিহঁতে ভ্ৰষ্ট কৰিছে ৱামা ৱামা দুৰ মিন চাইন আৰু সিহঁতে তোমাক কোনো একোতে ক্ষতি কৰিব পৰা নাই বা নোৱাৰে ৱা আকৌ সেই আমি এশ পাঁচ নং আয়ত পাইছিলো একে কথাই মহান আল্লাহে পুনৰাবৃত্তি কৰি কৈছে ৱা আন জাল্লাহ আৰু আল্লাহে অৱতীৰ্ণ কৰিছে আলাই কা তোমাৰ ওপৰত ৰস্লামক উদ্দেশ্য কৰি কৈছে তোমাৰ ওপৰত আল্লাহে অবতীর্ণ করেছে আল কিতাবা এই কিতাব খুব হিক মাতা আর কিতাবামা কা আর তোমাক শিক্ষা দিছে তোমাক শিকাই দিছে তোমাক শিক্ষা দিছে মা লাম তাপ এই কিতাব যদি নোহা হলে তুমি এই কথাবর তুমি কেত তুমি জানি হেতেন মা লাম তাকুন তা এই কথাবোৰ তুমি কেতিয়াও না হতেন বা জানিব তুমি ওয়াকানা ফাদলুল্লাহি আলাইকা আজিমান আর কৈছে এয়া ফাদলুল্লাহি আলাইকা তোমার ওপৰত আল্লাহর অনুগ্রহ আজিমান এক মহত্তম অনুগ্রহ তোমার ওপৰত গতিকে এই আমি পুনের কব বিচার রসুল ইয়াত যদি আমি রোল মডেল হিসাবে কথা যদি আমি টানি আনিব আচার আর বিচার লাগিবই কারণ আল্লাহর ইয়াত করুণার কথা আছে আল্লাহর অনুগ্রহর কথা আছে তারপরেও এই কিতাব জনাৰ কথা আছে কিতাব বড় বুজর কথা আছে এই কুড়াণ সাধারণ কোনো কিতাব নহয় যে মানুষে পড়লে ইয়াক বুঝি পাব এনে ধরনর কথা নহয় আমি আগলে কথা বতরাব পাম আল্লাহর অনুমতি অবিহনে এই কিতাব কোনেও বুঝি পাতো কেউ সম্ভব নহয় কেন আল্লাহে অন্তরের সকোবর কথা জানে গতিকে আমি পাম আমাৰ কাণ থাকিও আমাক ইতিমধ্যে পাইও আহিছোঁ আৰু আগলৈও পাম কাণ থাকিও আমাৰ কলা হৈ যাব চকু থাকিও আমি অন্ধ হৈ যাম তাৰপিছত আল্লাহে প্ৰয়োজন অনুসৰি এখন আমাক এই কুৰাণ আৰু আমাৰ অবিশ্বাসীসকলৰ মাজত অৰ্থাৎ আল্লাহে যাক পচন্দ কৰা নাই এই কুৰাণ পঢ়িলেও তাৰ মাজত আল্লাহে এখন পৰ্দা দি দিব হিজাব দি দিব যাতে এই কুৰাণে স্পৰ্শ কৰিব গতিকে কুৰাণ সাধাৰণ কিতাপ নহয় আৰু কুৰাণৰ বহুতে শিকাব পাৰে বহুতে ক'ব পাৰে বহুতে বুজাব পাৰে কিন্তু ইয়াৰ মূল তত্ব একমাত্ৰ আল্লাহৰ হাতত আছে আল্লাহৰ অনুমতি লাগিব আল্লাহৰ অনুগ্ৰহ লাগিব আল্লাহৰ পাৰ্মিশ্যন অবিহনে এই কুৰাণৰ মূল বুজ কেতিয়াও কোনো পাব নোৱাৰে গতিকে সেই কথাও এই আয়ত প্ৰকাশ পাইছে যে ৰছুল ছাল্লাল্লাহামক উদেশ্য কৰি কৈছে যে তোমাক এই কিতাপ তোমাৰ ওপৰত আমি নাজিল কৰিছো ইয়াৰ বুজ দিছো গতিকে সেই বুজ আমাৰ প্ৰত্যেকজন মানুহৰ বাবে এক অতিকৈ প্ৰয়োজনীয় বস্তু কুৰাণৰ যদি আমি বুজ নাপাওঁ মূল তত্ত্ব যদি বিচাৰি নাপাওঁ এনেই আমি অৰ্থ পঢ়ি আমাৰ একো কামত নাহিব গতিকে এই বিষয়বোৰ আমি খুব খুটি নাতি মাৰি অতি সূক্ষ্মভাৱে আমি পৰ্যালোচনা কৰি চাব লাগে যিহেতু আমি কুৰাণ অধ্যয়নৰ বাবে বহিছো যি কি নহওক তাৰ পাছত মহানাল্লাহে কৈছে লা খাই ফি কাচিৰিম মিনোম লা খাই ফি কাচিৰিম মীন নখৱাহোম যে সিহঁতে যি গোপন আলোচনাবোৰ কৰিছে বা কৰে তাৰ ভিতৰত গৰিষ্ঠ সংখ্যৰে একো ভাল কথা নহয় গোপন আলোচনাৰ বিষয়ে আমি বিভিন্ন আয়াত আমি পাই আহিছোঁ যে কোনে এই গোপন আলোচনা কৰে কোনে ৰছুল ছালাহলমামৰ বিৰুদ্ধে মত প্ৰকাশ কৰে তেখেতৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ কৌশল ৰচনা কৰে এনেধৰণৰ কথা বতৰাবোৰ আমি ইতিমধ্যে অতিক্ৰম কৰি আহিছোঁ গতিকে সেই দিশটোৰ প্ৰতিয়ে ইংগিত কৰি মহান আল্লাহে কৈছে যে সিহঁতৰ গোপন কথা বতৰাবোৰৰ মাজৰ বেছিভাগৰে একো ভাল কথা নহয় লাফিৰা একচেপ্ট কৈছে মান আমাৰ বিশ্বাদাকাটিন সেই গোপন আলোচনাবোৰৰ মাজতো বহু সময়ত থাকিব পাৰে মান আমাৰ যি পৰামৰ্শ দিয়ে দান খাইৰাতৰ বাবে সদকাৰ বাবে গোপনে গোপনে যদি কোনোবাই কাৰোবাক কয় যে সেই মানুহজন বিপদত পৰিছে ময়ো কিবা দিছোঁ তুমিও তেখেতক দান খাইৰাত দি সহায় কৰা এনেধৰণৰ যদি তেখেতৰ অজ্ঞাতেই হওক বা মানুহে নজনাকে গোপনে গোপনে যদি কোনোবাই কাৰোবাক পৰামৰ্শ দিয়ে সি কিন্তু ভাল গোপন আলোচনাৰ ভিতৰত পৰিব এক নম্বর কে মায়রুফহীন অথবা কাইন্ডনেস মানুহর প্রতি দয়া বতৰা যদি মানুহৰ গোপনে আলোচনা করে আও ইসলাহিন অথবা মানুহৰ অথবা পরিশুদ্ধির এই তিনটা বিষয় মহান আল্লাহে উল্লেখ কৰিছে যে দান খায়রাত অথবা নম্রতা কাইন্ডনেস অথবা পৰিশুদ্ধি বাই নান নাচ মানুহৰ মাজত এনেধৰণৰ কথা বতৰাবোৰৰ বাহিৰে মানুহে যিবোৰ গোপন আলোচনাত মিলিত হয় তাৰে গৰিষ্ঠ সংখ্যৰে কোনো প্ৰকৃততে ভাল কথা আলোচনা নকৰে একচেপ্ট এনেধৰণৰ কথাবোৰৰ বাদে তাৰপিছত কৈছে ৱামান য়েল জালিকা এই ভাল যি তিনিটা উদাহৰণ মহান আল্লাহে দাঙি ধৰিলে সেই তিনিটা উদাহৰণক দেখুৱাই কৈছে ওয়ামান ইয়াফআল যালিকা আর জিএ এনে ধরনর ভাল গোপন আলোচনা বুর করিব ইফতার মারদাতাল্লাহি আল্লাহর সন্তুষ্টির আকারে জিএ এনে ধরনর ভাল কামবুর করিব গোপন আলোচনা করিব মানুৱর বাবে। ফাসাউফা নুতিহি আজরান আজিমা, ফাসাউফা নুতিহি অতি শীঘ্ৰেই আমি সিহঁতক দিম সি যিয়ে আলোচনা কৰিব ভাল এনেধৰণৰ আলোচনা আজৰান আজি মা এক মহত্তম পুৰস্কাৰ প্ৰিয়দৰ্শকবিন্দ এনেধৰণৰ মহত্ততম পুৰস্কাৰ বুলি কোৱাৰ লগে লগে নিশ্চিতভাৱে আমাৰ পৰকালৰ জনাতৰ বিষয়টো ইয়াত থাকিবই কিন্তু কেৱল যে পৰকালৈ যে এই আজৰাণ আজি মা বুজাইছে এনেধৰণৰো কথা নহয় কিয়নো ভাল কাম যি লোকে কৰিব আলাহৰ কিতাপ অনুসৰি তেনে লোকসকলক আল্লাহে কিতাপৰ জ্ঞান দিব কিতাপৰ বুজ দিব আৰু পথ নিৰ্দেশনা দিব গতিকে আমি পৃথিৱীত বাছি থকা কালচোৱাত আমাক যদি আল্লাহে পথ নিৰ্দেশনাত আমাক পৰিচালিত কৰে তাতোতকৈ ডাঙৰ আজৰাণ আজি মা এই হায়াতে দুনিয়াত একো হ'ব নোৱাৰে তেনে আর লোক সকল ইভাবে মহৎ পুরস্কার থাকিব। গতি আজরান আজিমার দ্বারা আখের প্রকৃততে আল্লাহর এনে ধরণের মহান পুরস্কার আছে কারণ উড়াণর জ্ঞান ল বা আল্লাহর পথ কারণে যেহেতু আল্লাহর অনুমতি লাগিব আল্লাহে আমাক পথ নির্দেশনা দিব লাগিব আৰু সেইসকল লোককহে মহানালয়ে প্ৰথম নিৰ্দেশনা দিব যিসকলে মাই য় যিসকলে বিচাৰিব গতিকে এই দিশবোৰ আমি খুটি নাতি মাৰি পুংখানুপুংখ ভাৱে আমি চোৱাৰ প্ৰয়োজন আছে আজি ৰান আজি মা তাৰ পাছত কৈছে আৰু যিয়েই বিৰোধিতা কৰিব বাৰ্তাবাহক গৰাকীৰ অথবা

বাবে পথ নিৰ্দেশনা হিধায়ক গতিকে আল্লাহে কৈছে যিয়েই ৰচুলৰ বিৰোধিতা কৰিব তাৰ পাছত মা তাবা লাহু তেওঁৰ ওচৰত স্পষ্ট হৈ পৰাৰ পিছত আল হুদা এই পথ নিৰ্দেশনা অৰ্থাৎ পবিত্ৰ কুৰাণৰ যি বিষয়বস্তু আছে এই বিষয়বস্তুসমূহ স্পষ্ট হৈ পৰাৰ পাছত যিয়ে ৰচুলৰ বিৰোধিতা কৰিব আৰু সিহঁতে ইমিনসকলৰ পথৰ বাহিৰে বেলেগ পথৰ সিহঁতে ইত্তেবা কৰিব অনুসৰণ কৰি চলিব মুমিনসকলৰ পথ অৰ্থাৎ আল্লাহৰ পথ সিহঁতে কেতিয়াও অনুসৰণ কৰিব নোৱাৰে যদিহে যিসকল লোকে ৰছুল চল্লামৰ বিৰোধিতা কৰিব তাৰ পাছত কৈছে নোৱাল্লিহি মা তাৱাল্লাহ তেনে লোকসকলৰ বিষয়ে মহান আল্লাহে কৈছে নোৱাল্লিহি আমি সিহঁতক ঘূৰাই দিম মা টাৱাল্লাহ যিফালে সিহঁত ঘূৰিব বিচাৰিব গতিকে কুৰাণ এৰি মানুহে যি দিশতে কুৰাণৰ বাহিৰত যাব বিচাৰিব প্ৰত্যেকটো পথে তেওঁৰ বাবে ধুনীয়া লাগিব ভাল লাগিব সঠিক লাগিব আৰু আল্লাহে সেই পথতেই ঘূৰাই দিব এই কথাটো ইয়াত প্ৰকাশ পাইছে তাৰ পাছত কৈছে ৱা নুচলিহি জাহান্নামা তাৰ পিছত আমি সিহঁতক নিক্ষেপ কৰি দিম জাহান্নামত দলিয়াই দিম আমি জাহান্নামত ৱাছায়ত মাছি কি এক ভয়ংকৰ স্থান গন্তব্য স্থান গতিকে ৰচুল চলামক বিৰোধী বিৰোধিতা কৰা সকলক অৰ্থাৎ আমি আগতেও কৈছো এতিয়াও কম যে ৰচুল ছাল্লালাহ্লামৰ মহা এই পুৰাণৰ যিমানসমূহ আয়াত আছে কৌলে ৰচুল এজন সন্মানিত বাৰ্তাবাহকৰ মুখৰ বাণী যাক আলাহৰ দ্বাৰা স্পষ্ট কৰি দিয়া গৈছে অনুমোদন দিয়া দি দিয়া গৈছে গতিকে ৰচুল বা বাৰ্তাবাহকক আমি ইত্যেবা কৰিবলৈ হলে এই কুৰাণ আমি ইত্যেবা কৰি চলিব লাগিব এই কথা কোনো কম্প্ৰমাইজ নাই ইয়াৰ বাহিৰে হয়তো বহুত ধৰণৰ জনমানসত বিশ্বাসৰ পথ থাকিব পাৰে কিন্তু আল্লাহৰ অনুমোদন নাই আমি আগতেও কৈছো এতিয়াও কৈছোঁ অৰ্থাৎ কোনোবাই যদি এই কুৰাণক এৰি ইয়াৰ বাহিৰৰ যিকোনো বিষয়ে যদি অনুসৰণ কৰিবলৈ যায় পৰোক্ষভাৱে হ'লেও তেনে লোকসকলে প্ৰকৃততে ৰচুলৰ বিৰোধিতা কৰা হব কিয়নো ৰচুলে এই বাৰ্তা লৈ আহিছে কোৰাণৰ আমি ইত্তেবা কৰিব লাগিব এই বাৰ্তাক এই বাৰ্তাক যদি আমি একাষৰীয়া কৰি ৰাখো তেতিয়াহ'লে ৰচুলৰ বিৰোধিতা কৰা হব আৰু তেনে লোকসকলক আল্লাহে কৈছে খিচকে জাহান নামে মে ফেজ গতিকে এই দিশবোৰ আমি প্ৰিয় দৰ্শক অতি সতৰ্কতাৰে আমি চোৱাৰ প্ৰয়োজন আছে তাৰপিছত মহান আল্লাহে কৈছে ইন্নাল্লাহা ক্ষমা নকৰে তেওঁৰ সৈতে যিয়ে অংশীদাৰিত্ব স্থাপন কৰিব যিয়েৰু মা দুনা জালিকা এই অংশীদাৰিত্বৰ বাহিৰে উপৰিও যিবোৰ মানুহৰ গুণাহ হব দুখ হব আল্লাহে কৈছে ওয়া ইয়াগফিরু আল্লাহ ক্ষমা করে দিব মা দুনা জালিকা এই সিরকর আর বাহির আর গুনাহ লিমাই কন্ডিশন দিয়া আছে কিন্তু র্যান্ডমলি আল্লাহ এনেই মাফ माफ করে মাইয় তেও অনুতপ্ত হয়ে ক্ষমা করিবলে বিচারিব লাগিব আল্লাহর শর্ত আর তার পুনরাবৃত্তি করব না লাগিব এই কন্ডিশনতে শিরক আর বাহিরর গুণা আছে বা চিৰ কৰিও যদি তেওঁ অনুতপ্ত হয় ইঞ্চ আল্লাহ আল্লাহে ক্ষমা দিব এই কথাবোৰ কুৰাণৰ আয়তৰ পৰা আমি বুজিবলৈ পাইছোঁ মন কৰিবলগীয়া বিষয় বিষয় যে আল্লাহে মাফ কৰি দিম বুলি কৈছে কিন্তু ৰেণ্ডমলি নহয় কণ্ডিশ্যন লে কৰিছে যি ভুল কৰিছে তেওঁ অনুতপ্ত হ'ব লাগিব আল্লাহৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰিব লাগিব আৰু ইয়াৰ পুনৰাবৃত্তি কৰি থাকিব নালাগিব এইটো সাধারণ জ্ঞানেৰেও আমি বুজি পাম গতিকে তেনে লোকসকলক আল্লাহে ক্ষমা দান বুলি তাৰ পিছত কৈছে ৱামাই ইউসরিক বিল্লাহি আর যিয়ে আল্লাহর সৈতে অংশীদাৰিত্ব স্থাপন করলে সির বাইদা তেওঁ নিশ্চয় এই ভ্রষ্টতা এনে এক ভ্রষ্টতাত পতিত যি যা তেওঁ বহু দূরলি লৈ গুচি গল

কি কৰে কিছুসংখ্যক মহিলাৰ নাম ইয়াৰ পৰা আইডল ৱাৰ শ্বিপিঙৰ বিষয় মহান আল্লাহে ক'ব বিচাৰিছে যিহেতু লাট মান্নাত উজাত বা আমাৰ ভাৰতবৰ্ষতো তেনেধৰণৰ বহুতো মহিলাৰ নামৰ দেৱ দেৱীৰ ইয়াত প্ৰাৰ্থনা হৈ আছে তেনে নামবোৰ গতিকে কৈছে সিহঁতে ইন ইয়াদুনা মিন দুনিহি মিন দুনিহি আল্লাহর বাহিরে হি হতে যা আহ্বান করে एक्সেপ্ট হি হতে কা আহ্বান করে কিছু হংকক মহিলা অর্থাৎ মহিলার নাম আর কইছে ওয়াইন ইয়াদুনা ইল্লা সাইতান মারিদান যে এই জি অর্থহীন আল্লাহর বাহিরর জি অর্থহীন বিষয়সমূহক সিহঁতে আহ্বান কৰে সেইটো আন একো নহয় ইয়াত অৰুণা সিহঁতে আহ্বান কৰে ইল্লা চৈতান এণ্ড মাৰিদান যে স্পষ্ট যি চৈতান বিদ্ৰোহী চৈতানৰ বাহিৰে তেওঁলোকে প্ৰকৃততে বেলেগ কাকো তেওঁলোকে আহ্বান কৰা নাই যিসকলে বিভিন্ন নাৰীৰ নাম লৈ পেলাই যিসকলে আল্লাহৰ বাহিৰেও পূজা অৰ্চনাত লিপ্ত হৈছে অৰ্থাৎ এই আয়াতৰ দ্বাৰা মহান আল্লাহে আইডল ৱৰ্শ্বিপিঙৰ বিষয়ে এটা ইংগিত দিছে যি হৈছে এক অক্ষমনীয় অপৰাধ গতিকে প্ৰিয় দৰ্শকবিন্দ এই চিৰ্কৰ বিষয়েও আমি আগতেও কৈ আহিছো কেৱল যে আইডল ৱৰ্শ্বিপিংটোকে আমি যে চিৰ্ক কৰা বুলি আমি সাধাৰণভাৱে বুজো কথা এনে নহয় মিন কোনো এটা দিশতে আল্লাহৰ সত্তাৰ সৈতে কোনো এটা দিশতে আমি একোতে আমি অংশীদাৰিত্ব স্থাপন কৰিব নোৱাৰিম সি লাগিলে আল্লাহৰ বাহিৰে কাৰোবাক আইডল ৱাৰ্ছিপিঙে কৰক বা মূৰ্তি বনাই কোনোবাই তাক আহ্বান কৰক বা আল্লাহৰ কথাৰ সৈতে কথা আল্লাহর দ্বারা কোয়া হা নাই তেনেবোর কথাও যদি আমি আল্লাহর কথার হইতে সংযুক্ত করি তাক আল্লাহর কথা বলে যাও নিশ্চিতভাবে হিসির হব কোনো সন্দেহ নাই আমি আহ্বান জানাম অনুরোধ জানাম কারো বিরোধিতার কথা নয় আপনারও বারম্বার সদায় আইছো। আছো বিষয়বস্তু নিরপেক্ষ দৃষ্টিভঙ্গি পবিত্র কুরান আগত আহক আমি প্রত্যেকই এই বিষয়ব চিন্তা করবো তারপর কেছে যে এই শৈতানের বিষয়ে লা না হু লু লাতানকে বুঝাইছে যে আল্লাহ শৈতান অভিষপ্ত করেছে ও কালা যতানে কইসিকা নফরুদ যে যে নিশ্চিত ভাবে মই টানি আনিমেই মূল ফাল আল্লাহ কিন্তু কা দি পেলাই আল্লাহক বুজোৱা গৈছে যে তোমার নাচিবাম নাসিবানুদান এক অংশৰ তোমাৰ তোমার পৰা কিছু নিশ্চিতভাৱে মই মোৰ ফাললৈ মই টানি আনিমে এইটো ছয়তানে আল্লাহক কোৱা কথা তাৰ পিছত কৈছে যে ৱালা ৱালা উদিল্লা হোম ৱালা হোম ৱালা উদিল্লান নাহোম আৰু আমি সিহঁতক ভ্ৰষ্ট কৰি দিম ৱালা উমান নিয়ান্না হোম আৰু আমি সিহঁতক অলিক কিছুমান সকলৰ আশা দিম ৱালা মূৰাণ না হোম আৰু আমি সিহঁতক ৱালা আমোৰাণ না হোম আৰু আমি সিহঁতক উৎসাহিত কৰিম নিৰ্দেশ দিম ফালা ইউটা ফালা ইউতাবত্তি কুন্না আজানল আনা আমা আমি সিহঁতক উৎসাহিত করিম আর সিহ যে চতুস্পদ জন্তুর সিহতে কাম কাটিব ই এটা আল্লাহে এটা নমুনা পেশ কৰিছে যে যি নমুনা শৈতানের দ্বাৰা প্ৰকৃততে কৰা হয় আৰু বিশেষভাৱে সেই সময়ত আরব কালচারত এনে ধরনর আমার ইয়াতো বিভিন্ন ঠাইত আমি লক্ষ্য করিলে আমি দেখা পাম যে বহুতো চতুষ্পদ জন্তুর যাক আল্লাহর নামত এৰি দিয়া যায় দেখা পাম আমি কান এখন কাটা থাকে অর্থাৎ এই কান কাটি আল্লাহর নামত এৰি দিয়ে এই কাম প্রকৃততে শয়তানের দ্বারা করা হয় শয়তানে কৈছে আমি হিহতক উৎসাহিত কৰিম আদেশ দিম আর শয়তানে চতুস্পদ জন্তুৰ সিহঁতে কাণ কাটি দিব তাৰ পিছত কৈছে প্ৰিয় দৰ্শকবিন্দ অতি এক গুৰুত্বপূৰ্ণ আয়াতত আমি প্ৰৱেশ কৰিছো কথাত প্ৰৱেশ কৰিছো ইয়াত কৈছে যে আৰু আমি সিহঁতক উৎসাহিত কৰিম আদেশ দিম সিহঁতে আল্লাহর সৃষ্টিক রদ বদল কৰি দিব আল্লাহৰ সৃষ্টি আমি আহ্বান জনাম অনুরোধ জনাম এই আল্লাহৰ সৃষ্টির রদ বদলৰ বিষয়টো তো যাতে প্ৰত্যেকেই অলপ বুজাৰ আমি প্ৰত্যেকে চেষ্টা কৰিব লাগিব যে আল্লাহৰ সৃষ্টির রদ বদল হৈছে আল্লাহে এই পৃথিৱীক এক সামঞ্জস্য সৃষ্টি কৰি মানুহ আৰু প্ৰকৃতিৰ মাজত এই পৃথিৱীৰ আল্লাহে সৃষ্টি কৰিছে যে যাৰ এটা ইকুৱেলিব্ৰিয়াম ষ্টেট আছে সামঞ্জস্যতা থাকে মানুহ আৰু প্ৰকৃতিৰ মাজত কিন্তু আজি মানুহে কি কৰিছে এই প্ৰকৃতি ধ্বংস কৰিছে গছ গছনি ধ্বংস কৰিছে যাৰ ফলস্বৰূপে গ্লবেল ৱাৰ্মিং আমি সকলোৱে জানো এই আজি নৱেম্বৰ মাহ আমাৰ অসমৰ নিচিনা ঠাইত আমি এতিয়াও ফেন চলাই থাকিব লগা হৈছে আল্লাহৰ এইবোৰ সৃষ্টিৰ পৰিৱৰ্তন কৰি দিছে কোনে কৰিছে মানুহে কৰি আছে ইয়াৰ উপৰিও আমি যদি আমাৰ খাদ্য বস্তু আমি চাবলৈ যাওঁ আমাৰ যিটো সাধাৰণভাৱে যি হওক যিবোৰ জন্ম লোৱা আজি হাঁহ কুকুৰাই হওক বা আন আন ধৰণৰ পশুপালনে পশুৱেই হওক আমি আজি সাধাৰণ সৃষ্টিবোৰ আমি নোপোৱা হৈ গলো আজি কুকুৰাৰ ক্ষেত্ৰতে যদি আমি চাওঁ যিবোৰ আমাৰ নেচাৰেল কুকুৰা সেই কুকুৰা আমাৰ মাজত নাইকিয়া হৈ ইয়াৰ পৰিৱৰ্তে আহি গৈছে ব্ৰইলাৰ গতিকে এই ব্ৰইলাৰ প্ৰকৃততে আল্লাহৰ সৃষ্টিৰ পৰিৱৰ্তন হৈছে আমি অৰ্থনৈতিক দিশৰ পৰা যদি আমি চাবলৈ যাওঁ ইয়াৰ হয়তো বহুত আমি মুনাফা দেখিবলৈ পাম হয়তো পাব পাৰোঁ আৰ্থিক দিশৰ পৰা কিন্তু ইয়াৰ ক্ষতি কিমান আছে আপোনালোকে অলপমান চিন্তা কৰি চাব যদি এনেধৰণৰ বস্তুবোৰৰ সঁচাকৈয়ে যদি ইয়াৰ পৰা বহুত লাভ থকা বস্তু তেতিয়া আমি বজাৰত গ'লে আমি কিয় লোকেল মাছ বা লোকেল মুৰ্গী বিচাৰি যাওঁ বা লোকেল শাক চব্জি আমি বিচাৰি যাওঁ গতিকে চৈতানে কি কৰিছে যে আল্লাহৰ সৃষ্টিৰ পৰিৱৰ্তন আনি দিছে গতিকে এই দিশবোৰ আমি অতি গুৰুত্ব সহকাৰে আমি চোৱাৰ প্ৰয়োজন আছে তাৰপিছত কৈছে আর তেওঁৰ বন্ধু বা অভিভাবক হিসাবে গ্রহণ ফকাদ আল্লাহর পরিবর্তে প্ৰকৃততে ক্ষতিগ্রস্ত হল খুচৰান মুবিনান এক স্পষ্ট দৃশ্যমান ক্ষতির ক্ষতিগ্রস্ত হল যতানক অনুসৰণ কৰিব গতিকে আলহামদুলিল্লাহ প্রিয় দর্শকবৃন্দ